রঙিয়াত পুনৰ ডকাইতি কাণ্ড। বাইকত অহা ডকাইতে লুটিলে ধন, মোবাইল ফোন। আশা ইণ্টাৰনেশ্যনেল ইণ্ডিয়াৰ এজেণ্টৰ পৰা চলালে লুটপাট। ক্ৰমাত অপৰাধীৰ ৰম্যভূমি হৈ পৰিছে ৰঙিয়া। আৰক্ষীৰ নিৰ্লিপ্ততাৰ সুযোগ লৈ পুনৰ সোমবাৰে ৰঙিয়াত সংঘটিত হ'ল এক ডকাইতিৰ ঘটনা। ৰঙিয়াৰ দহৰাত আশা ইণ্টাৰনেশ্যনেল ইণ্ডিয়াৰ এজেণ্টৰ পৰা বাইকত অহা তিনি ডকাইতে লুটিলে ধন। কেতিয়াবা যদি বাইকত অহা দুৰ্বৃত্তই আক্ৰমণ কৰি ডকাইতি কাণ্ড সংঘটিত কৰে, কেতিয়াবা আকৌ বান্দৰ কেঁকোৱা দি দুৰ্বৃত্তই লুটে ধন। ইমানৰ পিছতো কোনো এটা ডকাইতকে কৰাত্ত কৰিবলৈ সক্ষম হোৱা নাই ৰঙিয়া আৰক্ষীয়ে। মোবাইল ফোন সহ লুটিলে 40,000 টকা। পুরা স্পিডে আইসেন, আই ফেলে মোর অকমান আগবাড়ি ডিসব্রেক মারি দিলে, মারি দিয়ে ফেলে একটু লড়া দুটো আসেন, তাকে তো ফোন করে নামি নিলেন, নামি নিয়ে পিছত মোর হকতকে মানে দুই ফেলে দুই লড়া ফেলে যাই ফেলে মোর চাপড়ি ধরে, তারপর বাইক জন্য বাইক আসে, তাকে তো ফোন করলে মুখত রুমাল মারি দিলে, মারি দিয়ে পিছত তাকে নামি ফেলে বেগ পকেটে যেমন বস্তু আছে আছে গোটাবেলা কারেন্ট কারণে সেটি 40,000 টাকা হবে। ডকাইতৰ কবলত পৰিল পশ্চিমবংগৰ কোচবিহাৰৰ প্ৰান্তোষ সাহা নামৰ এজেণ্টজন। সোমবাৰে ৰঙিয়াৰ দহৰাত মহিলাসকলৰ পৰা টকা সংগ্ৰহ কৰি উভতাৰ পথত সংঘটিত হয় এই ডকাইতি। এখন নম্বৰ প্লেটবিহীন পালচাৰ বাইকত আহিছিল তিনি দুৰ্বৃত্ত। ডকাইত কেইজন আছিল? ডকাইত তিনিজন আছিল। কিবা পিন্ধি আছিল নেকি? মুখত মুখত মানে ৰুমাল আছিল, মানে এজন ৰুমাল আছিল, দুজন ৰুমাল আছিল, আৰু এটা বয়স মান 25-22 মান হ'ব। দেখা পালে চিনি পাব? চিনি পাওঁ পাৰে, মানে চিনি পাওঁ মানে, আৰু বাইকখন নম্বৰ নাছিল। প্ৰথমে বাইকেৰে খুন্দিয়াই এজেণ্টজনক, তাৰপিছত চাইকেলসহ এজেণ্টজন পৰিচয়ত তিনি দুৰ্বৃত্তই আক্ৰমণ কৰি লুটি লৈ যায় টকাৰ বেগটোৰ লগতে মোবাইলটো, যাৰ ফলত গুৰুতৰভাৱে আহত হয় এজেণ্টজন। ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী এজেণ্টজনে। শেহতীয়াভাৱে ৰঙিয়াত কেইবাটাও ডকাইতি ধন লুটৰ দৰে ঘটনাই শংকিত কৰি তুলিছে সমগ্ৰ অঞ্চলটো। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, নিউজ 18, অসম, নৰ্থ ইষ্ট।